ଦେଖନ୍ତୁ ବିରୋଧୀ ଦଳ ଦିଲ୍ଲୀ ପୋଲିସ ଚାଷୀମାନେ ଦିଲ୍ଲୀ ଭିତରକୁ ପ୍ରବେଶ ନ କରିବା ପାଇଁ ଯେଉଁ ତାରବାଡ଼ା ଏବଂ ଲୁହାକଣ୍ଟା ବାଡ଼େଇଛନ୍ତି ସେ ବିଷୟରେ ଅନେକ ପ୍ରଶ୍ନ ପଚାରୁଛନ୍ତି ଏ ବିରୋଧୀ ଦଳ କେଉଁଠି ଥିଲେ ସେଇଦିନ ଜାନୁଆରୀ ଛବିଶ ତାରିଖ ଯେଉଁଦିନ ସାରା ଭାରତ ବର୍ଷରେ ବାସ୍ତବତମ ସାଧାରଣତନ୍ତ୍ର ଦିବସ ପାଳନ ହେଉଥିଲା ତିରଙ୍ଗା ଝଣ୍ଡା ଦେଶର ସାନ୍ ମାନ୍ ଯେଉଁ ତିରଙ୍ଗା ଝଣ୍ଡାକୁ ଅପମାନ କରାଗଲା ট্রাটর যোগে এ দেশর সেন বাহিনী উপরে পুলিশ বাহিনী উপরে ট্রাটর চড়াই মারিদেবার উদ্যম করলা সারা দিল্লি আতঙ্করাজ করোধী দল কংগ্রেস দল বা গণিত দল সে সেই সময় কৌঠি লে কিন্তু তাঁকর তো স্বর কেমন শোহলা এবং পুড়ি যেতবেল কৃষক সংগঠন তথাকথিত কৃষক সংগঠন যে দিল্লি বর্ডরের বসছেন আহ্বান করছেন যে পার্লামেঁট সে ঘেও করবে পার্লামেঁটক অচল করে দেবে এখন তাৰ আন্দোলন জাৰি ৰখি যদি কালি পুনি অঘটন ঘটিব দিল্লীৰে যদি প্ৰৱেশ কৰেণ্ট ভিতৰত প্ৰৱেশ কৰে হংগামা কৰোঁ পুলিচ প্ৰতেধকমূলক পদক্ষেপ নেওচি অসুবিধা কোনুৱাৰী ছবিশেৰে তাণ্ডৱ তথাকথিত কৃষক নেতা মানৰ তাণ্ড এই দেশ দেখিলা তিৰংগা ঝণ্ডা অপমান দেৱাৰ কথা দেশবী শৈলে পুলিচ উপেৰে ট্ৰাক্টৰ চাই চঢ়াই মাৰি দেবাৰ ঘটনা দেখিলে जो कृषक संगठन नेता मैने दिल्ली पुलिस एग्रीमेंट तो जे एग्रिमेंट कर रैली है ट्राक्टर पैरेड हे पेरेड जो रूट दी से रूट को तो से माने ने ने। सुप्रीम कोर्ट आदेश दे जे दिल्ली पुलिस परमिशन देले से माने जाई परबे दिल्ली पुलिस परमिशन भी देला एवं देखो नेतृत्व कोठी थिले कृषक संगठन नेतृत्व जिते बिल त्रिरंगा झंडा को अपमानित कर जिते बिल ट्राक्टर चढ़ई मारीदेव चक्रांत गला পুরো দিল্লি জানুয়ারি ছবিশ তারিখ দিন বিশৃঙ্খলা করলো এবং যেকোন মুহূর্তে পুড়িয়ে এভলক অঘটন নঘটে কে কহ তার গ্যার্টি কি দেব যে যে এগ্রিমেন্ট করে দিল্লি পুলিশ সহ সে তাণ্ডব লচাইলে এবং কালি যদি এভি অঘটন ন করবে এমনি কিপার সেই যেহেতু পার্লামেট অধিবেশন চালছি মতো তো আশ্চর্য যে যদি এমন প্রকৃতরে যে নৃষক তিনোটি কৃষি আইন পারিত হয়েছে যেতবেদ্র সরকার বারম্বার কুড়ি যে আমি বর্ষে দেড় বর্ষ পর্যন্ত এটা স্থগিত রখি আলোচনা হওয়া ক্লচ ওয়াইজ আলোচনা হব যদি কৃষক সংগঠন মানে চাহুমান যে জায়গায় আবশ্যক অ তার সংশোধন করা্লামেটে তা আইন সংশোধন করা তার সত্ত্বে এখানে কেকি মানু না এর এজেণ্ডা কোণ এর এজেণ্ডা প্রকৃতরে কৃষক মান স্বার্থপ্রাই এর এজেণ্ডা আগে কোথাও ভিন্ন অনেক দেশের অরাজকতা তো এ দেশের তুরঙ্গা ঝন্ডা অপমান করা দেশৰ যি মান সন্মান গাৰিমা সাৰা বিশ্বৰে আজি প্ৰতিষ্ঠা হৈছিল ভূলুণ্ঠিত কৰিব বিৰোধী দল তাৰ উত্তৰ দিয়ন্তু এতিয়া লাগু দিল্লী পুলিচ যি কাম কৰোঁ যথাৰ্থ কাম কালি আগামী দিনত কোনো অঘটন কোনো বন্দ কৰিব তাৰ প্ৰয়াস কৰোঁ মানে লিখিত এগ্ৰিমেণ্ট কৰিলে চুক্তি বাহিকি তাণ্ডৱ কলে কালি সেনে পুৰি থাকে তাণ্ডৱ নকৰিব এক কয় যদি তাণ্ডৱ কলে ত' পুলিচ কোনো দোষ দেখা কয়ে পুলিচ গুলি কাহি সেইদিন চলাই নাই পুলিচ কাষকি সেমক ব্যাৰিকেড্ৰে অটকাই নাই আৰু যদি দুৰ্ভাগ্যবশতঃ সদিন দিল্লী পুলিচ গুলি চলাই থ যদি কিছু লোক মৰি যায় ত'লে এনে আছে বৰ হংগামা কৰি সাৰা ভাৰতবৰ্ষেৰে যে পুলিচ গুলিৰে পুলিচ নৰেন্দ্ৰ মোদী চৰকাৰ গুলিৰে মাৰি দে বুলিকি কাংকি গুলি চালিব কাষকি এনে অৰাজকতা কৰে তাৰ আগৰু প্ৰিভেণ্টিভ আশন কাঢ়ি পুলিচ নেব নাই কাষকি বিশ কলা ভা পৰিস্থিতি সৃষ্টি যে নহ'ব পুলিচ দেখ পুলিচ তাৰ দায়িত্ব যথাৰ্থ হিচাপে ডিভৌন মুৰোধ কৰি কৃষক সংগঠনৰ নেতা মানুহ যদি প্ৰকৃতিৰে কৃষকমানকৰ স্বাৰ্থপাই এই আন্দোলন চলাওঁ কেন্দ্ৰ চৰকাৰ সুপ্ৰিমকোৰ্ট হস্তক্ষেপ কৰি চাৰি ডেৰ বৰ্ষ এই কানুনক স্থগিত ৰখিবাৰিলে সেনেকে আলোচনা কৰোঁ এব ক্লচ ৱাইজ ডিছকচন কৰোঁ যি যি জাগে আইনৰ সংশোধন কৰিবৰ আৱশ্যকতা আছে କୃଷକମାନଙ୍କର ହିତ ପାଇଁ ଆଉ କୌଣସି ନୂଆ ଆଇନ ସେ ଭିତରେ ଯୋଡ଼ିବାର ଅଛି କ୍ଲ୍ ଯୋଡ଼ିବାର ଅଛି ସେ କଥା ସେମାନେ କହନ୍ତୁ